পুনৰ এবাৰ মল্লযুঁজত উজলিল বোকাখাট, বোকাখাটৰ এজাক তৰুণ তৰুণীৰ সাফল্য। আজি সকলোৰে মুখত বিজয়ৰ হাঁহি। নিশ্চয়কৈ সপ্তদশ সদৌ অসম আন্তঃজিলা মল্লযুঁজ প্ৰতিযোগিতা 2024ত গোলাঘাট জিলাৰ বোকাখাটৰ বৃহৎ সাফল্য। গুৱাহাটী নেহেৰু ষ্টেডিয়ামত 19 আৰু 20 অক্টোবৰত অনুষ্ঠিত হোৱা প্ৰতিযোগিতাখনত বোকাখাটৰ পৰা যোৱা দলটোৱে সৰ্বমুঠ 36টাকৈ পদক আজুৰিবলৈ সক্ষম হয়। অসম মল্লযুঁজ সন্থাৰ দ্বাৰা আয়োজিত উক্ত প্ৰতিযোগিতাত গোলাঘাট জিলাৰ হৈ বোকাখাটৰ ৰেচলিং একাডেমি তথা স্মল খেলো ইণ্ডিয়া চেণ্টাৰৰ 36গৰাকী খেলুৱৈয়ে সৰ্বমুঠ 22টা সোণ, 8টা ৰূপ আৰু 6টাকৈ ব্ৰঞ্জৰ পদক বুটলিবলৈ সক্ষম হোৱাৰ লগতে গ্ৰীকো ৰোমান শাখাত শ্ৰেষ্ঠ দলৰ খিতাপ অৰ্জন কৰি গৌৰৱ কঢ়িয়াই আনিলে বোকাখাটলৈ। আমাৰ যথেষ্ট বেছিকৈ মেডেলো আহিছে আৰু ভালো লাগিছে, কাৰণ বহুত কষ্ট কৰিও আমি আজি খেলো ইণ্ডিয়া স্মল খেলো ইণ্ডিয়া চেণ্টাৰ এটা পালোঁ। তাৰপৰাও বহুতো আমাৰ চৰকাৰে যিটো স্মল খেলো ইণ্ডিয়া চেণ্টাৰ দিলে, সেই চেণ্টাৰৰ পৰা আমাৰ বহুতো সুবিধাও হ'ল। আগত যিটো আমাৰ সুবিধা নাছিল, মেটৰ প্ৰব্লেম যিটো আছিলে, সেই মেট আমি কিনিবলৈ সক্ষম হৈ আজি ল'ৰা ছোৱালীক অনুশীলন কৰাই মেলি আজি আমি সদৌ অসম মল্লযুঁজ যিটো প্ৰতিযোগিতা হ'ল তাত আমাৰ 41জন আমাৰ প্ৰতিযোগী গৈছিলে। তাৰপাছত আমাৰ তাৰে ভিতৰত আমাৰ 36জনে মেডেল পাইছে, তাৰে 22টা সোণ পাইছে, 8টা ৰূপ পাইছে আৰু 6টাকৈ ব্ৰঞ্জ। টোটেল আমাৰ 36জনে মেডেল আনিবলৈ সক্ষম হৈছে। আৰু আমাৰ গ্ৰীকো ৰোমান ষ্টাইল, যিটো আমাৰ ৰেচলিঙত দুটা ষ্টাইল থাকে, এটা গ্ৰীকো ৰোমান, এটা ফ্ৰী ষ্টাইল। আপোনাৰ গ্ৰীকো ৰোমান ষ্টাইলত আমাৰ বেষ্ট টীম পাইছোঁ আমি। আশাবাদী মানে আমি বহুত আশাবাদী, কাৰণ আমাৰ যিজন আমাৰ এতিয়া অসম মল্লযুঁজ সন্থাৰ সভাপতি ৰাতুল শৰ্মা ডাঙৰীয়া, তেওঁ এইবাৰ পোনপ্ৰথমবাৰ আমাৰ অসমৰ ভিতৰত এইবাৰ যিটো সদৌ অসম মল্লযুঁজ যিটো প্ৰতিযোগিতা হ'ল, আগত তেনে হোৱা নাই, এইবাৰ বহুত ভালকৈ পাতিছে আৰু প্ৰায় 30টা জিলাৰ পৰা আমাৰ 450 মান প্লেয়াৰ এইবাৰ প্ৰথম আহিছে। নহ'লে আগত আমাৰ 10-12টা জিলাৰ মাজতেই অসম মানে ৰেচলিংটো ষ্টাৰ্ট হৈ আছিলে। এইবাৰ বহুতো ল'ৰা ছোৱালী আহিছে আৰু আমাৰ যিজন অসম মল্লযুঁজ সন্থাৰ উপসভাপতি আকাশ ফুকন ডাঙৰীয়া, তেওঁ আমাক বহুতো হেল্প কৰিছে। আমাৰ ইয়াৰ যাওঁতে আমাৰ ল'ৰা ছোৱালীৰ যিকোনো ক্ষেত্ৰত আৰু বহুত সহায়ো কৰিছে আৰু অনাগত দিনত আমাৰ ল'ৰা ছোৱালীবোৰ আৰু ভাল খেলিব বুলি মই আশা ৰাখোঁ আৰু পাৰিমো, কাৰণ আমাৰ লাহে লাহে গ্ৰ'থ হৈ গৈ আছে। তো আমাৰ বস্তু কিছুমান পৰ্যাপ্ত আৰু কিছুমান ল'বলগীয়া হৈ আছে, সেইটো আমাৰ ধৰক যিটো খেলো ইণ্ডিয়া স্মল খেলো ইণ্ডিয়া চেণ্টাৰৰ যিটো আমাৰ ফাণ্ড আহে, সেইখিনিৰ পৰা আমি লৈ মেলি আমাৰ ল'ৰা ছোৱালীক যিমান পাৰোঁ আমি আগবঢ়াবলৈ আমি চেষ্টা কৰিছোঁ। আৰু লগতে আমাৰ ডি এছ অ' ছাৰ বিমল চন্দ্ৰ গগৈ, তেওঁকো মই ধন্যবাদ দিছোঁ, তেওঁ বহুত সহায় কৰি আছে আমাক। মানে আমাৰ এতিয়ালৈকে ৰাষ্ট্ৰীয় পৰ্যায়ত খেলা মিনিমাম আপোনাৰ 75জন ৰাষ্ট্ৰীয় পৰ্যায়লৈকে খেলিলে, হ'লেও ধৰক আমাৰ মেডেল নাই, কিন্তু আমাৰ 5th পজিশ্যন 4th পজিশ্যনলৈকে গৈছে। কিন্তু মই ভাবোঁ আমাৰ যিমান সুবিধাবোৰ এতিয়া আহি আছে, সেই সুবিধা মৰ্মে যদি আমি পাই থাকোঁ, তো আমাৰ ল'ৰা ছোৱালী মেডেলো লাগিবগৈ আৰু লাগিব। অহা নৱেম্বৰটো আমাৰ 17 অনুৰ্ধৰ স্কুল নেশ্যনেল গেমছ আছে, সেইখিনিলৈও যাব আমাৰ ল'ৰা ছোৱালী। এইবাৰ মেডেল লাগিব বুলি মই আশা ৰাখিছোঁ। সময়সূচী লোৱা নাই আৰু ভৱিষ্যতৰ দিনত আমি ভাবিছোঁ অহা বছৰলৈ পাৰিম বুলি ভাবিছোঁ আৰু আৰু 17 অনুৰ্ধৰ আমি এখন সদৌ অসম ভিত্তিত প্ৰতিযোগিতা ইয়াতে অনুষ্ঠিত কৰিম বুলি ভাবিছোঁ, থিৰাং কৰিছোঁ। সেই ল'ৰা ছোৱালীসকললৈ সদৌ শেষত ধন্যবাদ থাকিল। আমাৰ দুজন কোচ আছে, অনুষ্ঠব আৰু পাপু, তেওঁলোকে যথেষ্ট কষ্ট কৰি ল'ৰা ছোৱালীখিনিক আগুৱাই লৈ গৈছে। তেওঁলোক দুজনলৈও মোৰ ফালৰ পৰা ধন্যবাদ অভিনন্দন থাকিল, আমাৰ ক্ৰীড়া সন্থাৰ তৰফৰ পৰা, মানে জিলা ক্ৰীড়া সন্থাৰ তৰফৰ পৰা। সেয়া যথেষ্ট আমি সীমিত, আমাৰ ইয়াতে সীমিত সা সুবিধাৰে আমাৰ খেল এই আমাৰ ৰেচলিং খেলক আগুৱাই লৈ যাব লগা হৈছে আৰু ভৱিষ্যতলৈ আমি আমাৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানক আমি আবেদন কৰিছোঁ। আমাৰ ইয়াতে আমাৰ NRL আছে, NRLকো আমি লগত লৈ পিনে আগবাঢ়িম বুলিও ভাবিছোঁ। তেওঁলোকলৈও আবেদন জনাম আৰু তেওঁলোকেও যাতে আহি আগবাঢ়ি আহি আমাক সহায় কৰক ল'ৰা ছোৱালীখিনিৰ কাৰণে। আৰু
কোনোবা আমাৰ বিশিষ্ট ব্যক্তিসকলকতো আমি অনুৰোধ জনাম তেওঁলোকেও যাতে আহি আমাক সহায় কৰে ল'ৰা ছোৱালীখিনি ভৱিষ্যতৰ উন্নতিৰ কাৰণে। দুই প্ৰশিক্ষক ক্ৰমে অনুষ্টুপ নৰহ আৰু পাপু চাওতালৰ তত্বাৱধানত যোৱা দলটোৰ এই সাফল্যত গৌৰৱ অনুভৱ কৰিছে বোকাঘাটৰ ক্ৰীড়াপ্ৰেমীসকলে। বোকাঘাটৰ পৰা উত্তম শৰ্মাৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।